হেল্ল' এভৰিৱান, আজি মই বনাব লৈছোঁ পনীৰ লাবাবদাৰ। আপোনালোকে খুবেই সহজত ঘৰত বনাব পাৰিব এইটো। ইয়াৰ কাৰণে মই লৈছোঁ পনীৰ মই 500 গ্ৰামছ লৈছোঁ। এইটো মই স্কুৱেৰ শ্বেপত কাটি লৈছোঁ। তাৰপিছত লৈছোঁ বিলাহী এটা ডাঙৰ আৰু 3টা মিডিয়াম চাইজ, এটা কেপচিকাম আৰু 2টা মিডিয়াম চাইজ পিঁয়াজ, আৰু লৈছোঁ 11টা পৰা 12টা ভিতৰত কাজু। এতিয়া মই এখন পেন লৈছোঁ, নহ'লে কেৰাহী এখন ল'ব পাৰে আপোনালোকে। তাত মই 2 টিস্পুন তেল দি দিছিলোঁ। তেল দিয়াৰ পিছত এতিয়া মই বিলাহীখিনি দি দিম। বিলাহীখিনি মই এতিয়া ল' ফ্লেমত 2 মিনিটলৈকে ঢাকি থৈ দিম, যাতে বিলাহীখিনি অলপমান কোমলি যাওক। দুই মিনিটৰ পাছত মই এতিয়া দিম ইয়াত পিঁয়াজখিনি আপোনালোকে ৰাফলি চপ কৰিবও পাৰে, কাৰণ এইখিনি আমি গ্ৰাইণ্ড কৰিমেই যিহেতু। এতিয়া মই লৈছোঁ ৰচুন 7টা পৰা 8টা ভিতৰত। এতিয়া মই লৈছোঁ আদা। গোটেইখিনি এতিয়া মিক্স কৰি ল'ম। আকৌ তাৰপিছত এতিয়া মই ঢাকি পিনি ল' ফ্লেমতে ঢাকি পিনি মই এতিয়া 2 মিনিটলৈ আকৌ ৰাখি ল'ম। এতিয়া দিছোঁ 2 খিলা তেজপাত, দালচিনি 2 ডৰ্খ, ইলাইচি 3টা আৰু এচামুচ ৰেড চিলি পাউডাৰ। মই ইয়াত কাশ্মীৰী ৰেড চিলি পাউডাৰটো ব্যৱহাৰ কৰিছোঁ কালাৰৰ কাৰণে। আৰু মই দিছোঁ ইয়াত 1/2 টিস্পুন হালধি আৰু 1/2 টিস্পুন নিমখ। এতিয়া গোটেইখিনি আকৌ ভালকৈ মিক্স কৰি ল'ম। এতিয়া দিম কাজুখিনি পানীখিনি সৈতে দিছোঁ, য'ত তিয়াই থৈ দিছিলোঁ। এতিয়া মই ফ্লেমটো হাই কৰি দিম আৰু ইয়াত মই এতিয়া গৰম পানী ঢালিম। মনত ৰাখিব, ইয়াত অকল গৰম পানীয়ে ব্যৱহাৰ কৰিব, আৰু পানীখিনি ইমানেই ব্যৱহাৰ কৰিব যাতে এই গোটেইখিনি বস্তু ঢাক খাই যায়। এতিয়া 5 মিনিটৰ কাৰণে মই এইখিনি ঢাকি লৈ সিজাম। তেজপাতকেইখন আঁতৰাই দিম, তাৰপিছত এইখিনি মই ঠাণ্ডা হ'বলৈ ৰাখি দিম সেইখন কেৰাহীত। এতিয়া নেক্সট আমি পনীৰকেইডোখৰ ভাজি ল'ম। পনীৰৰ কাৰণে মই ইয়াত লৈছোঁ আকৌ 2 টেবুল স্পুন অইল। এতিয়া পনীৰখিনি দি দিছোঁ। ইয়াত দিম আকৌ 1/2 টিস্পুন হালধি আৰু 1/2 টিস্পুন নিমখ। পনীৰখিনি 1 পৰা 2 মিনিটৰ ভিতৰত ফ্ৰাই কৰিলেই হ'ব। মিডিয়াম টু ল' ফ্লেমত খালি ভাজিব, হাই ফ্লেমত নাভাজিব। এতিয়া 2 মিনিটৰ পাছত মই পনীৰখিনি কাঢ়ি ল'ম। এতিয়া মই সেই একেখিনি তেলতে য'ত পনীৰখিনি ভাজিছিলোঁ তাতে এটা সৰু পিঁয়াজ এটা সৰুকৈ কাটি লৈছোঁ। তাৰপিছত এতিয়া কেপচিকামখিনিও সৰুকৈ কাটি লৈছোঁ। এইখিনি এতিয়া হাই ফ্লেমত মই 1 মিনিটৰ কাৰণে ভাজিম। তাৰপিছত মিডিয়াম টু ল' ফ্লেমত মই এতিয়া এইখিনি ঢাকি ৰাখি থ'ম। এতিয়া 2 মিনিট ভজাৰ পিছত এতিয়া যোনখিনি পেষ্ট বনাইছিলোঁ এতিয়া সেইখিনি দি দিম। আপোনালোকে চাই ল'ব, এইটো ষ্টেজত যদি আপোনালোকে দেখে গ্ৰেভিটো অলপমান ডাঠ হৈছে, আপোনালোকে অলপ গৰম পানী ব্যৱহাৰ কৰি কনচিষ্টেঞ্চিটো মিলাই ল'ব পাৰে। আৰু এইটো ষ্টেজত আপোনালোকে চেক কৰি চাব পাৰে যদি ইয়াত নিমখ নহ'লে চেনি অলপ দৰকাৰ হৈছিল। মই ইয়াত অলপমান চেনি দি দিছোঁ। 2 মিনিটৰ কাৰণে মই এইখিনি ঢাকি লৈ সিজিবলৈ দিম। 2 মিনিট হৈ যোৱাৰ পিছত মই ইয়াত পনীৰখিনি এতিয়া দি দিছোঁ। এতিয়া মই আকৌ 5 মিনিটৰ কাৰণে এইখিনি পনীৰখিনি ঢাকি লৈ সিজাম। 5 মিনিটৰ পাছত আপোনালোকে দেখিছে অলম'ষ্ট মোৰ গ্ৰেভি ৰেডি হৈয়ে গৈছে। এতিয়া আৰু বেছি কৰিবলৈ নাই। এতিয়া মই দিছোঁ ইয়াত 2 টেবুল স্পুন ক্ৰীম আৰু দিছোঁ ইয়াত কচুৰি মেথি। এতিয়া মোৰ ৰেডি হৈ গ'ল মোৰ পনীৰ লাবাবদাৰ। সো আপোনালোকে যদি ভিডিঅ'টো ভাল পালে প্লিজ মোৰ চেনেলটো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।